Hi viewers, welcome to my channel. মোৰ নাম পূজা। মই আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা মেগী আৰু ডিমৰ ৰেচিপি। খাই খুবেই ভাল লাগে। আপোনালোকে বনাই খাই চাব। আৰু মোৰ চেনেল যদি চাই ভাল পায় আপোনালোকে প্লিজ লাইক কৰি দিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব। বলক নহলে ভিডিওটো আৰম্ভ কৰো। এয়া চাওক, মই লৈছো কণী আৰু মেগী। মই মেগীখিনি 5 মিনিটৰ কাৰণে বইল কৰি লম। মেগীত থকা মছলাখিনি মই এক্সট্ৰাকে উলিয়াই থৈ লম, পাছত দিব লাগিব। এয়া চাওক, বইল কৰি হৈ গ'ল। এতিয়া মই তেল অকমান দি পিনি ভাজিম। মই সদায় ৰাফলি ইউজ কৰা বাচনকে লৈছো, কেৰাহী এখন। ইয়াতে বনাম মই। এতিয়া তেল অকমান দি দিছো। এতিয়া মই কাটি থোৱা পিয়াজ ভাজিম। অকমান ডাঙৰ মিয়া পিয়াজ এটা কাটি থৈছিলো। এয়া চাওক, লগত বিলাহী দিব পাৰে, কিন্তু আজি মোৰ বিলাহী নাই, সেইকাৰণে দিয়া নাই। আপোনালোকৰ যদি আছে দি ল'ব। আৰু লগতে মটৰ গাজৰ দিব পাৰি, কিন্তু মই আজি দিয়া নাই, যিহেতু নাই মোৰ লগত। মই আজি একেবাৰে নৰ্মেলকে বনাইছো, কম সময়তে। আপোনালোকে চাই থাকিব। এয়া চাওক, মই পিঁয়াজখিনি দি দিছো তেল গৰম কৰি পিনি। এতিয়া মই অকণমান ৰঙা হোৱাকে ভাজি ল'ম। মই এই মেগীৰ ৰেচিপিটো বিশেষ একো মছলা নিদিওঁ। এতিয়া মই দিম গৰম মছলা অকণমান, 1 চামুচো নহয়, যিহেতু একেবাৰে নৰ্মেল ন, সেইকাৰণে মই নৰ্মেলকৈ বনাইছোঁ। আৰু মেগী মছলা এপাকেট দিম আৰু বাকীখিনি থৈ দিম পাছত দিবলৈ। এতিয়া মই দি দিছোঁ নিমখ অকণমান, সোৱাদ অনুসৰি দিব। আৰু লগত দিম জলকীয়া গুড়া, সেইটো সোৱাদ অনুসৰি দিব। কাৰণ কোনোবাই জ্বলা খায়, কোনোবাই নাখায় ন, সেইকাৰণে সোৱাদ অনুসৰি দিব। আৰু এতিয়া অকণমান মই হালধি গুড়া দিম। আৰু এতিয়া মই লৰাই দিছোঁ মিক্স হোৱাকৈ। আৰু এতিয়া মই দিম বইল কৰা মেগীখিনি। এয়া চাওক, দি দিছোঁ আৰু লৰাই দিছোঁ মছলাখিনিৰ লগত মিক্স হোৱাকৈ। আৰু মই যে কৈছিলোঁ আপোনালোকক এতিয়া মেগী মছলা দিম বুলি এপাকেট, এতিয়া এপাকেট দি দিম আৰু পাছত দিবলৈ থৈ দিম। গেছটো কিন্তু মিডিয়ামত ৰাখিব। এতিয়া মই মেগী মছলাখিনি দিম আৰু অনলি এপাকেট, পাছত দিবলৈ থৈ দিম। মছলাখিনি দি অকণমান লৰাই দিছোঁ মিক্স হোৱাকৈ।
মই পানী 2 কাপ এড কৰিলোঁ, কিন্তু আপোনালোকক দেখুৱাবলৈ নহ'ল, কেমেৰাটো অফ হৈ থাকিলে, তাৰ কাৰণে ক্ষমা কৰিব। এয়া চাওক, মেগীখিনি ধুনীয়া হৈছে। মই ফেন লগাই থৈছোঁ, সেইকাৰণে শব্দ এটা আহিছে। সেইকাৰণে আপোনালোকে বেয়া নাপাব, যিহেতু গৰম দিন ন, সেইকাৰণে ফেন লগাব লগা হৈছে। মই এতিয়া অকণমান উতলিব দিছোঁ, তাৰ পাছত ডিমটো দিম। মই অকল এটা ডিমেই দিম, কাৰণ মেগী পেকেট 3টা ন, সেইকাৰণে 3 পেকেটত এটাই হ'ব, আৰু বেছি হয় 2টা দিলোঁহেঁতেন। এয়া চাওক, মই দি দিছোঁ। তাৰ পাছত লগে লগে লৰাই দিব, নহ'লে গোটা হৈ থাকিব। গোটা হ'লে খাবলৈ বেয়া, সেইকাৰণে মই লগে লগে লৰাই দিছোঁ। এয়া চাওক, এতিয়া মই দিম থৈ দিয়া মছলাখিনি, মেগী মছলাখিনি। মই থৈ দিছিলোঁ লাষ্টত দিবলৈ, সেইকাৰণে এতিয়া মই দি দিমগৈ। তেতিয়া খাই টেষ্টি লাগে। তাৰপাছত লৰাই দিছোঁ মিক্স হোৱাকৈ। খাই ইমান টেষ্টি লাগে, আপোনালোকে বনাই খাই চাবচোন। তাৰপিছত কমেণ্টত জনাব কেনেকুৱা লাগিলে খাই, আৰু আপোনালোকে যদি বেলেগকৈ জানে কমেণ্টত দিব, ময়ো বনাই খাই চাম আপোনালোকৰ নিচিনাকৈ, আপোনালোকে যেনেকৈ বনায়। আৰু আপোনালোকে যদি বেলেগ ৰেচিপি লাগে মোক কমেণ্টত জনাব, কেনেকুৱা ধৰণৰ ৰেচিপি লাগে, মই আপোনালোকক দিবলৈ চেষ্টা কৰিম। এতিয়া আমাৰ মেগী ৰেচিপিখিনি অলৰেডি হৈ গ'ল। মই গেছটো অফ কৰি দিলোঁ। এতিয়া গৰমে গৰমে পৰিৱেশন কৰিব লাগে। আমি এতিয়া খাই লওঁ, আপোনালোকে বনাই খাবচোন। এয়া চাওক, লগতে এতিয়া মই নেমুৰ ৰস অকণমান চেপি দিম, তেতিয়া বেছি খাই ভাল লাগে। যিহেতু গৰম দিন ন, নেমু খাইতো ভালেই লাগে। এয়া চাওক, মই চেপি